এতিয়া মা দেৱী দুৰ্গাক আদৰাৰ ব্যাপক প্ৰস্তুতি চলাই থকা দেখা হৈছে আৰু বাদ পৰি ৰোৱা নাই দক্ষিণ কামৰূপবাসীও মই আজি উপস্থিত আছো দক্ষিণ কামৰূপ তথা অসমৰ অন্যতম দেৱালয় সেয়া হৈছে মা চন্দিকা দেৱালয় আৰু মা চন্দিকা দেৱালয়ত কেনেধৰণে আচলতে পূজাৰ প্ৰস্তুতি চলাই থকা হৈছে সেয়া মই মই সহযোগীক দেখাবলৈ অনুৰোধ জনাইছো প্ৰায় সত্তৰ শতাংশ কাম ইতিমধ্যে যি মৃন্ময়সকলে তেওঁলোকে পূৰণ কৰিছে আৰু কিছু সময় কিছু বাকী আছে যদিও এই দি যিকেইদিন বাকী আছে সেই বাকী থকাত তেওঁলোকে পূৰ্ণ প্ৰস্তুতি চলাই থাকিব আৰু কেতিয়াৰ পৰা এই চন্দিকা দেৱালয়ত আচলতে এ পূজা ভাগ আয়োজন কৰা হৈছে সেই বিষয়ে আমি জানিবলৈ ইয়াৰ উদ্যোক্তা আছে উদ্যোক্তাৰ ওচৰলৈ গৈছো হয় আচলতে যি চন্দ্ৰিকা দেৱালয়ত পূজা মা দেৱীক দিয়া হয় তেতিয়াৰ পৰা শিৱসংগাৰ দিনৰ পৰা মা চণ্ডিকা দেৱালয় দুৰ্গা পূজা হৈ আছে ইয়াতে বহু পুৰণা পীঠ হিচাপে জনাজাত শিৱসংগাৰ দিনলৈ পৰা অহা গতিকে ইয়াতে পূজা ভাগ আমাৰ সেই দিনৰে পৰা চলি আছে নৃত্য পূজা আৰু সেইধৰণে শাৰদীয় দুৰ্গা পূজাত প্ৰতি বছৰে আমাৰ ইয়াত পালন কৰা হয় এইবাৰ পূজা সম্পৰ্কত অলপ ব্যতিক্ৰম ঘটি ঘটা যেন পাওঁ যেনে অষ্টমী আৰু নৱমী একেদিনাই পৰিছিল কাৰণ আমি পঞ্জিকা আৰু আমাৰ জ্ঞানী পণ্ডিতসকলৰ কাৰ্যসূচীৰ মতে আমি ইয়াতে দেৱীৰ পূজা কৰিব লগা হয় সেয়েহে অষ্টমী আমাৰ ৰাতিপুৱা ছয়টা সাতচল্লিছ মিনিটত শেষ কৰিব লগা হয় আৰু তাৰে মাজতে আমাৰ এটা বিশেষত্ব আছে যে সন্ধি পূজা সন্ধি পূজা আমি ছয়টা বত্ৰিছত আমি আৰম্ভ কৰিব কৰিবলগা হয় কিন্তু কোনোবাৰে আমি এই সন্ধি পূজাটো আমি ৰাতিপুৱাই কৰিবলগা হোৱা নাছিল এইবাৰ একমাত্ৰ পণ্ডিতসকলে কোৱা মতে একমাত্ৰ একাদশীৰ পৰ্বতৰ কাৰণে আৰু নিয়ম অনুযায়ী সময় অনুযায়ী এই পূজাখন কৰিব লগা হৈছে অষ্টমী শেষ কৰি আমি নৱমী পূজা আৰম্ভ কৰিব লাগিব নৱমীত আমাৰ যথেষ্ট কৰ্ম থাকে আমাৰ উপৰুৱা ভক্তাজনে কৈছেই হেঙাৰ ভৰা গোসাঁই ঘূৰা দলি যুঁজ গোটেইখিনি পৰ্ব আমাৰ হয় দলি যিজনৰ আমাৰ এটা মাহিত আছে যে আমাৰ পাৰ্বতী আৰু মহাদেৱৰ মাজত এখন যুদ্ধই সঞ্জয় কলিতা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো